আপনার নামটো কি, আপনি বন্ধন ব্যাংকৰ পৰা কি ধৰণে সহযোগিতা লাভ কৰিছে? মোৰ নাম অনুতাপ ভাগৱতী, মই 94 পৰা এই কালুগাঁও অন্তৰ চাৰিআলিত দোকান দিছোঁ। বন্ধন বেংকৰ মই আজি দুবছৰ ট্ৰেঞ্জেকশ্যন হৈছে, তেওঁলোকৰ ছেভিংছ আৰু লোন দিয়া প্ৰচেছ আছে। এইটো লোন মই 2022 চনত দিছিলে 50,000 টকা। এই 50,000 টকা মই দোকানত ভৰাই যথেষ্টখিনি ডেভেলপ কৰিব পাৰিছোঁ। এইবাৰ মোক দিলে 80,000। 80,000 দিয়াত এতিয়া মই বস্তুখিনি ভৰাইছোঁ। এই জানুৱাৰী মাহত দিছে মোক মোৰ দোকানত গিফ্ট আইটেম আছে। 2 নম্বৰ আপোনাৰ কচমেটিক আইটেম আছে, তাৰপিছতে চিপছ চানা এনেকুৱা ধৰণৰ আইটেম আছে। তাৰপিছত বন্ধন বেংকৰ যিখিনি প্ৰচেছ, সেই প্ৰচেছখিনি অতি সুন্দৰ। 2 নম্বৰতে তেওঁলোকৰ ছেভিংছৰ যিটো প্ৰচেছ, ডেইলি যিটো ছেভিংছ, সেইটো প্ৰচেছ আমাৰ আটাইতকৈ সুবিধা। আমি 100 টকা হ'লেও দিব পাৰোঁ তেওঁলোকৰ। আৰু 2 নম্বৰতে লোন দিয়াৰ যিটো প্ৰচেছ, সেইটো অতি ভাল। আপোনাৰ যদি পান কাৰ্ড শুদ্ধ হেৰি আছে, তেওঁলোকে লোনটো অতি সোনকালে প্ৰচেছ কৰে, আৰু যিটো প্ৰচেছ অন্য বেংকত সেইভাগে সুবিধা নাপায়। আৰু 2 নম্বৰতে এই লোন লোৱাৰ পিছত আমি যথেষ্টখিনি ডেভেলপ হৈছোঁ। অকল ময়ে নহয়, আমাৰ চাৰিআলি গোটেই দোকান আছে, দোকানবোৰতো তেওঁলোকে যথেষ্টখিনি সুবিধা পাইছে। আৰু আমি যিটো লোন লওঁ, সেইটো লোন আমি সপ্তাহত দিব লাগে। সেইটো সপ্তাহত আমি দি আছোঁ। দি থকাৰ কাৰণে এইবছৰ আমাক সুন্দৰভাৱে লোন আমাক দিছে, আৰু তাৰপৰা আমি যথেষ্ট ডেভেলপ কৰিব পাৰিছোঁ। মোৰ নাম ঋতু গোস্বামী। আপুনি কেতিয়া প্ৰথম দোকান দিছিলে, কেনেকৈ আৰম্ভ কৰিছিলে? একচুৱেলি মই প্ৰথম গ্ৰেজুৱেশ্যন কৰিয়ে মই এটা কোম্পানীত কাম কৰি আছিলোঁ। কোম্পানীটোৰ পৰা নিজে কিবা এটা কৰোঁ বুলি বিজনেছ এটা ষ্টাৰ্ট কৰিলোঁ। সেই বিজনেছটো ষ্টাৰ্ট কৰিছিলোঁ আজিৰ পৰা 8 বছৰমানৰ আগত। 8 বছৰমানৰ আগত ষ্টাৰ্ট কৰিছিলোঁ। প্ৰথম আৰম্ভণি কৰোঁতেই মই গম পাইছিলোঁ বন্ধন বেংকৰ কথা। বন্ধন বেংক প্ৰথমে মই লোন লৈছিলোঁ, তেতিয়া সেই লোনটোৱে মই বিজনেছ ষ্টাৰ্ট কৰিছিলোঁ। 2 লাখ টকা মই লোনেৰে মই বিজনেছটো ষ্টাৰ্ট কৰিছিলোঁ। তাৰপিছত সেই লোনটো মাৰি দিয়া হ'ল। তাৰপিছত এনেকৈ চলাই চলাই গৈ আছোঁ আজি 2 বছৰৰ পৰা। যিটো গোটৰ লোন, গোটৰ নহয় একচুৱেলি দোকানৰ যিটো লোন হয়, ডেইলি কালেকশ্যনৰ কাৰণে দোকানত একাউণ্ট খুলিবলৈ আহিলে, একাউণ্ট খুলিলোঁ। একাউণ্ট খুলি পেলাই এবছৰমান মই একাউণ্টটো ট্ৰেনজেকশ্যন কৰিলোঁ। তাৰপিছত মোৰ সৰু সৰুকৈ লোন ষ্টাৰ্ট হ'ল। সেই লোনটো আজি 2 বছৰে এটা মাৰি পেলাই আকৌ দ্বিতীয়টো মই ল'বলৈ সক্ষম হৈছোঁ বন্ধনত। আৰু বন্ধনৰ সেই লোনটোৰ জৰিয়তে মোৰ এই বিজনেছটো ডেভেলপ হৈছে। আৰু অকল লোনটো বুলিয়েই নহয়, বন্ধনৰ যিটো ডেইলি ছেভিংছ একাউণ্ট, সেইটোৰ পৰা আমি বছৰেকীয়া কিবা এটা জমা কৰি, ডেইলি জমা কৰি কৰি বছৰেকৰ মূৰত গোটা পইচা এটা পাবলৈ সক্ষম হৈছোঁ। সেইটোৱে আমাক ভাল সুবিধা দিয়ে। হয়, সেই মিছইউজটো হোৱাৰ বাবে আমাৰ লেখীয়া যিবোৰ কাম কৰিম বুলি ওলাই আহিছোঁ, সেইবোৰৰ কাৰণে প্ৰব্লেম হয়। যেতিয়া আমি লোনডাল ল'বলৈ যাওঁ, কিবা এপ্লাই কৰোঁ, নাপাওঁ, তেওঁলোকৰ জহত আমাৰ কাম কৰিবলৈ অসুবিধা হৈ যায়। মই সেইটোৱে ভাবোঁ, যিসকলে লোন নামাৰে, কাৰণ কিবা এটা কৰক বুলি পইচা এটা দিছে বেংকে, আৰু সেই পইচাটো যদি আমি কামত নখটাই কিবা নিজৰ চৌখিনত ব্যৱহাৰ কৰোঁ, সেইটো আমাৰ কাৰণে প্ৰব্লেম আহিব। বন্ধনৰ লোনৰ লোন হওক বা বন্ধনৰ যিটো ছাৰ্ভিচ, সেইটোৰ পৰা আমি বহুত উপকৃত হৈছোঁ। মোৰ দোকানত প্ৰথমে মই গ্ৰচাৰী কৰিছিলোঁ। গ্ৰচাৰীৰ পৰা অকণমানে প্ৰথম লোনটো লৈ পেলাই মই মোৰ বেকাৰীখন ষ্টাৰ্ট কৰিলোঁ ফ্ৰণ্টত। বেকাৰীখন ষ্টাৰ্ট কৰি পেলাই তাৰ ফ্ৰণ্টত এখন পূজা সামগ্ৰী দোকান খুলিলোঁ। তাৰ কাষত মোৰ এইবোৰ ৱাটাৰ প্ৰিউফায়াৰ, কিটচেন চিমলি এনেকুৱা জাতীয় প্ৰডাক্ট, এইটো ছাইডৰ ৰুমটো ল'বলৈ মই সক্ষম হ'লোঁ। একচুৱেলি আমি এটা গোটা এমাউণ্ট একেলগে গোটাব নোৱাৰোঁ না। বন্ধনৰ পৰা লোনটো পাই গ'লোঁ। লোনটো পোৱাৰ লগে লগে নতুনকৈ এটা কিবা চিন্তা কৰিবলৈ আমাৰ সাহস হয়। আহিছিলোঁ কাকুলি দোকান, মোৰ কাষতে স্কুলখন আছে। এই ল'ৰা ছোৱালীবোৰ বস্তু সদায় নিওঁ। আজি নিবলৈ আহিলোঁ, ডাঙৰ বিস্কুটৰ পেকেট এটা লৈছোঁ, আৰু চানা লৈছোঁ, আৰু মৰ্টন লৈছোঁ, হাজমোলা লৈছোঁ, আৰু কি ল'ম নো আৰু। দোকানখনলৈ খুব ভাল লাগে, তাক হাঁহি ধেমালিয়ে ফূৰ্তি কৰি মই বস্তু কিনো সদায়। সিও মোৰ লগত ভাল পায়, ভাল লাগে আৰু। দোকানখন ঠিকে চলি আছে? দোকানখন তাৰ ঠিকেই চলে।